খোৱাব পিন্ধাব নোৱাৰো বুলি কোৱা নাই কিন্তু খোৱাই পিন্ধাই চলি থকাটো জানো মানুহৰ উদ্দেশ্য হ'ব পাৰে মই সন্তানটি জন্ম দিমেই তুমি মাত্ৰ ভালকৈ চাকৰি এটা বিচাৰা আৰু কামত হুনকালে জইন কৰা যাতে হেকেটা পইচাৰে আমি ভালকৈ চলিব পাৰো তুমি ইয়াত হয় অফিচলৈ নগৈ তুমি ইয়াত কি কৰিছা তাইক মইহে মাতি আনিছো আজিকালি মই মনে মনে সদায় কথা এটা ভাবি থাকো আমি যিমানেই ভুল নকৰো কিয় তোমাৰ মা দেউতা এদিন আমাক উভতাই নিবই আফটাৰ অল মই তোমাৰ বিষয়ে কিছু পৰিমাণে হ'লেও জানো তোমাক দেখি মোৰ খুব দুখ লাগিছে তুমি যদি নাহে কাইলৈ আমি দুজনী গুৱাহাটীলৈ যাম হা ঠিক আছে কোনবা আহে মই গৈছো কাক বিচাৰিছিলা আমি ছাৰক লগ কৰিবলৈ আহিছিলো তেখেত নাই নহয় হ'লেও ঠিক আছে হ'ব বাৰু বৰমা বৰ্তাক বিচাৰি ষ্টুডেণ্ট কেইজনমান আহিছে ড্ৰয়িং ৰুমতে বহিছে আহক নমস্কাৰ আমি সোণাৰাম হাইস্কুল ছাত্ৰ একতা সভাৰ পৰা আহিছোঁ মই সাধাৰণ সম্পাদক প্ৰদ্যুৎ বৰা সভাপতি ৰঞ্জন আৰু সহকাৰী সম্পাদক প্ৰসেনজিৎ আমি আহিছিলোঁ ছাৰক এটা নিমন্ত্ৰণ দিবলৈ নিমন্ত্ৰণ মানে হয় আজি 5 ছেপ্টেম্বৰ শিক্ষক দিৱস উপলক্ষে আমাৰ স্কুলত ছাত্ৰ একতা সভাৰ তৰফৰ পৰা এটা অনুষ্ঠানৰ আয়োজন কৰিছোঁ আৰু আজি এই অনুষ্ঠানতে আমাৰ বিদ্যালয়ৰ কিছু সংখ্যক প্ৰাক্তন শিক্ষক আৰু কিছু প্ৰাক্তন ছাত্ৰক আমি নিমন্ত্ৰণ জনাইছোঁ তাতে আমি তেওঁলোকক ছাত্ৰ একতা সভাৰ তৰফৰ পৰা সম্বৰ্ধনা জনাব বিচাৰিছোঁ গতিকে ছাৰক এবাৰ লগ পোৱা হ'লে কিন্তু তেখেত এতিয়া ঘৰত নাই নহয় তেখেত গুৱাহাটী হস্পিটেলত আছে মানে এটা সৰু এক্সিডেণ্ট হৈছে তেখেতৰ ছাৰৰ এক্সিডেণ্ট কেতিয়া ৰবা ৰবা তেনেকুৱা বিশেষ একো হোৱা নাই অলপমান মূৰতহে দুখ পাইছে বেয়াই লাগিলে আমি বাৰু প্ৰিন্সিপাল ছাৰক এবাৰ লগ কৰিম পাৰিলে আমাৰ ছাত্ৰ একতা সভাৰ পৰা তেওঁক এবাৰ লগ পাম নালাগে নালাগে দিয়া আজি প্ৰিন্সিপালক ক'ব নালাগে আজি বোধহয় তেখেত ঘৰলৈ আহিব কিন্তু আহিলেনো তোমালোকৰ নিমন্ত্ৰণ ক'ত ৰক্ষা কৰিব পাৰিব মই পিছে তোমালোকৰ কথা কওঁ তেখেতক তেখেতক যে এতিয়াও তোমালোকে মনত ৰাখিছা সেইটো জানিলে বৰ ভাল পাব ঠিক আছে ছাৰে ভালে কুশলে আহক পিছে পৰে আমি এবাৰ লগ কৰিবলৈ আহিম হ'ব এখন নিমন্ত্ৰণী পত্ৰ লওক ছাৰ আহিলে দিব হ'ব দিয়া আহিছোঁ আহিছোঁ তেন্তে আমি আহোঁ দেউতা চাহ কাপকে আনি দিওঁ নেকি নাই এতিয়া নালাগে খাবলৈ মনেই যোৱা নাই দেখোন এক্সকিউজ মি হয় মেডাম আপোনাৰ বিল পে'মেণ্ট কৰা হৈছে কিন্তু ছিগনেচাৰ এটাহে কৰিব থাকি গ'ল চহীটো কৰি দিবচোন থেংক ইউ নহ'লে দেউতা কাপোৰযোৰকে সলাম নেকি ছিগনেচাৰ কেইটাচোন একে নহয়
হ্যালো গুনগুন। হয় কক। মই যত আছো মোৰ ওচৰত ৰুনজুন আছে। মানে মানে তাইক মই এইমাত্ৰ দেখা পাইছো, মোৰ সন্মুখেৰে পাৰ হৈ গৈছে। তাই হয়তো মোক চিনিও পাইছে। এটা কাম কৰো ৰবা, মই তাইক লগ ধৰো। কিন্তু তুমি তোমাৰ বাৰ কথা বহুত চিন্তা কৰা নহয়, লগ পালে ভালকৈ কথাবোৰ সুধিব পৰা যাব। মই তেওঁক লগ ধৰি তোমালৈ ফোন কৰি আছো। অ'কে বাই। কি হৈছে তোৰ গুণগুণ? তুমি এক মিনিট ৰবাচোন। কলৈ যোৱা? মানুহ এগৰাকীক লগ ধৰিবলৈ আহিছোঁ, এইফালেদি যোৱা দেখিছোঁ। কোন মানুহ? মোৰ ছিষ্টাৰ ইন ল', তেখেতক দেখিছিলোঁ। মৃতিক! অ পল্লৱ কোৱা, কতা নাই দেখোন? ইয়াতে আছিল দেখোন, কোনফালে বা গ'ল? তোমাৰ লগত কথা পাতি থাকোঁতে চাগে কোনোবা ফালে গুচি গ'ল। যি নহওক, তুমি চাগে ভাবিছা মই এনেকৈ কিয় আহিছোঁ। একচুৱেলি মোৰ বিয়াৰ দিনাই তেওঁ ভালপোৱা ল'ৰাজনৰ লগত পলাই গ'ল। তেতিয়াৰ পৰা আমি তেওঁলোকক বিচাৰি আছিলোঁ, আজি গম পালোঁ যে তেওঁলোক গুৱাহাটীতে আছে। চেহ, লগ পোৱা হ'লে এবাৰ। হয়, আচলতে এই কথাটোলৈ বহুত ঘটনা, মোৰ ৱাইফ আৰু বাকী সকলো চিন্তাত আছে। মানে বিয়াৰ দিনা ইমান ডাঙৰ ঘটনা, সকলোৱে লাজো পাইছে দিয়াচোন, সমাজৰ আগত তল পৰিবলগীয়াও হ'ল। আৰু সেই ল'ৰাজনৰ লগত তেওঁ বিয়াও ঠিক হৈ আছিল, কিয় বা এনেকুৱা কৰিলে? হয়তো কিবা বাধ্যত পৰি বা তেওঁলোকৰ কিবা প্ৰব্লেম হৈছিল, নহ'লে তেনেকুৱা কাম তেওঁলোকে কেতিয়াও নকৰে। সেইটোৱেতো সুধিম বুলি ভাবিছিলোঁ, লগেই নাপালোঁ নহয়। মোৰ সহুদেউতা ইয়াতেই আছে, তেওঁক লগ পালে আমি সকলোৱে ভালদৰে কথাবোৰ আলোচনা কৰিব পাৰিলোহেঁতেন। সেইবোৰ বাদ দিয়া আৰু, এতিয়া গৈ থাকোঁ, ব'লা। ব'লা। ক'ব খোজা নাই, তেখেত ভাল মানুহ, কিন্তু মই তেওঁৰ লগত বিশ্বাসঘাতকতা কৰিছোঁ। তেখেতে যদি মোক সহজভাৱে নলয়। মা, এইবোৰ কথা এতিয়া থাকক নেকি? এইবোৰ কথা পাতিবলৈ আমাৰ হাতত সময় আছে নহয়, ইমান খৰখেদা কৰাৰ প্ৰয়োজন নাই। মা, আহিছোঁ। পৱন, অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G, डायनासोर, अनवांटेड 21 डेज, TBS अपाची, मेट ब्लू, निहार जैस्मिन, बिग बाजार, ट्रेंड्स, फिलिप्स हेयर स्ट्रेटनर, स्टाइल विद केयर, मैन फोर्स कंडोम और इंडिका इजी हेयर कलर। ঐ, তোৰ কি হৈছে হা? তই এনেকৈ খুৰাদেউৰ ওচৰৰ পৰা গুচি আহিলি যে? কোনে ফোন কৰিছিলে? তই এনেকুৱা ফোন কৰিছ কিয়? মৃত্যুকে। মৃত্যুকে ফোন কৰিছিলে যদি ইমান আচৰিত হ'বলগীয়া কি হ'ল? কিবা বেয়াকৈ ক'লে নেকি? নাই কোৱা। তেনেহ'লে তোৰ হৈছে কি হা? তোৰ এনেকুৱা আচহুৱা আচৰণৰ বাবে খুৰাদেউৰ সন্দেহ হৈছে। সন্দেহ? আৰু হয়তো কিছু সময় পিছত মোৰ এই আচহুৱা অৱস্থাই সকলোকে আচৰিত কৰিব। ৰঞ্জন, মৃত্যুকে ফোন কৰি ক'লে যে তেওঁ হেনো গুণগুণক লগ পাইছে। কি? গুণগুণক লগ পাইছে? তাৰপিছত? তেখেত এতিয়া গুণগুণৰ লগত কথা পাতিবলৈ গৈ আছে, আৰু হয়তো কিছু সময় পিছত মোৰ প্ৰকৃত পৰিচয় ওলাই পৰিব। ইমান দিনে দুখন ঘৰ আৰু বহুত মানুহৰ সন্মানৰ কথা ভাবি এনেকৈ কটালোঁ, এতিয়া আৰু হয়তো এইবোৰ ৰহস্য হৈ নাথাকে। বহুত ডাঙৰ ঘটনা হ'ল। একো নহয় দে, এদিন নহয় এদিনটো এইবোৰ কথা ওলাবই, সকলোৱেতো মোৰ আচল পৰিচয় গম পাবই। মোৰ চিন্তা হৈছে দেউতাক লৈ।
গতিকে তাইক কেনেকৈ লগ পাইছিলে, ক'ত লগ পাইছিলে কৈছা নেকি কিবা? তোক সুধিবলৈ নাপালো, সোধাৰ আগতে ফোনটো কাটি দিলে। সিদ্ধাৰ্থ, মৃত্তিকে মোৰ প্ৰকৃত পৰিচয় জনাৰ পিছত যে মোক কেতিয়াও একচেপ্ট নকৰে সেই কথা মই ভালকৈ জানো। মৃত্তিক বেয়া মানুহ বুলি মই ক'ব খোজা নাই, তেখেত ভাল মানুহ, কিন্তু মই তেওঁৰ লগত বিশ্বাসঘাতকতা কৰিছোঁ। তেখেতে যদি মোক সহজভাৱে নলয়, তেখেতৰ ঘৰখনে মোক সহজভাৱে লোৱাটো অসম্ভৱ। মই তোক এটা ৰিকুৱেষ্ট কৰোঁ, তই দেউতাক বুজাবি। হ'ব দে, তই এতিয়া এইবোৰ কথা চিন্তা কৰিব নালাগে। চা, ভগৱানে যি কৰে ভালৰ কাৰণে কৰে। মৃত্তিকক মই এই দুদিন লগ পাই যি বুজিলোঁ তাৰ অভিজ্ঞতাৰে কৈছোঁ। মৃত্তিকে এই সঁচা কথাবোৰ গম পোৱাৰ পাছতো তোক চাবি নিজৰ কৰি ল'ব। আৰু তই কিয় ইমান চিন্তা কৰি আছ? চা, তই এইবোৰ যি কৰিছ তাততো তোৰ নিজৰ স্বাৰ্থ জড়িত হৈ থকা নাই নহয়। তই ঘৰখনৰ কথা চিন্তা কৰিহে মই এইখিনি সময়ত বৰ অকলশৰীয়া ফিল কৰিছোঁ। প্লিজ সিদ্ধাৰ্থ, তই মোৰ লগত অকণমান থাক। হ'ব দে, তই চিন্তা নকৰিবি, মই আছোঁ। বাকী কোৱা, মোক ইয়ালৈ কিয় মাতিছিলা? কিবা বিশেষ কাম আছিল বুলি কৈছিলা? পল্লৱ, তোমাক ফাৰ্ষ্ট দেখোঁতে আই ৱাজ কোৱাইট ইম্প্ৰেছড। নাজানো কোন জনমৰ চিনাকি আছিলোঁ, বাট দুদিনতে বহুত ক্লজ হৈ পৰিলোঁ। একচুৱেলি তোমাৰ সৰলতাখিনিয়ে মোক বেছি ইম্প্ৰেছ কৰিলে। গুৱাহাটীলৈ আহিছিলোঁ এটা বেলেগ কামত, কিন্তু দেউতাৰ এক্সিডেণ্টটো হোৱাই চব কাম আধৰুৱা হৈ ৰ'ল। বাৰু যি নহওক, এটা বস্তু ভাল হ'ল, তোমাক লগ পালোঁ। থেংকছ। জটিল মানুহবোৰ মোৰ বেছি ভাল নালাগে। মোৰ ৱাইফৰ আগত তোমাৰ কথাবোৰ কৈছোঁ, তেওঁ বিৰাট ভাল পাইছে আৰু তোমাক লগ কৰাৰ বিৰাট ইচ্ছাও কৰিছে, কিন্তু তুমিতো অলপ সময় নিদিলা। হ'ব, আকৌ কেতিয়াবা গুৱাহাটীলৈ আহিলে লগ পাম। ঠিক আছে। পিছে পল্লৱ, তোমাৰ ৱাইফৰ লগত চিনাকি হোৱা নহ'লেই নহয়, আকৌতো লগ পায়েই থাকিম। পল্লৱ, তোমাৰ বিয়া হোৱা কেইদিন হৈছে? কেইদিন হৈছে মানে, তথাপিও 3 মাহমান হ'ল। এই কি কোৱা, মোৰো ইমান দিনেই হৈছে। তেনেহ'লে তোমাৰ ৱাইফে চাগে বিৰাট বেয়া পাই আছে। পৱন, অফিচলৈ ওলাই আহিলা? অঁ। মই তোমাক পিছফালৰ পৰা দেখিয়ে চিনি পাইছোঁ। তোমাৰ লগত মোৰ কেইটামান কথা পাতিব লগা আছে। কাবেৰীয়ে মোক কিছুমান কথা ক'লে, মই বোলো পৱনক লগ পাব লাগিছিল। সেইবোৰ কথা ফোনতো পাতিব নোৱাৰি নে কি কোৱা? হয়। ব'লা নহ'লে আমাৰ ঘৰৰ পৰা আহোঁ। নাই নাই, এতিয়া গ'লে অফিচলৈ দেৰি হ'ব। কিমাননো দেৰি হ'ব, সৌখনহে ঘৰ, কাবেৰীও ঘৰতে আছে। তাই মানে একেবাৰে গাত কথা লগা নাই, বুজিছানে? মই সেইকাৰণে গালি পাৰি থাকোঁ। মা, এইবোৰ কথা এতিয়া থাকক নেকি? এইবোৰ কথা পাতিবলৈ আমাৰ হাতত সময় আছে নহয়, ইমান খৰখেদা কৰাৰ প্ৰয়োজন নাই। মা, আহিছোঁ। পৱন, জোৱাই আপোনাক এনেকৈ কৈ গ'ল যে? অ' মানে পৱন এনেকুৱাই, আমি আকৌ বেলেগ শাহুৱেক জোঁৱাইকৰ নিচিনা নহয় নহয়, একেবাৰে ঘৰুৱা। মোৰ কাৰণে মৃত্তিক যেনেকুৱা, পৱনো তেনেকুৱাই। হয় নেকি? মই বোলো জোঁৱাই আপোনাক কিবা কথাত বেয়া পাইছে নেকি? ইচ, কি যে কোৱা, সিনো বাৰু মোক কিয় বেয়া পাব? ব'লা আমি গৈ থাকোঁ নহ'লে। ঠিক আছে, ব'লক। গুৱাহাটীত নতুন অফিচ এটাৰ কাম চলি আছে, এনেকৈ চাকৰি বিচাৰি থকাতকৈ তুমি মোৰ অফিচতে জইন কৰা। মই কথাখিনি মোৰ মনলৈ আহিছিলে, কিন্তু মই কোৱাৰ আগতে মোৰ পত্নীয়ে মোক ক'লে ক'ৰবাত যে কিবা এটা কেনা লাগিছে, সেয়া তোৰ মুখখন দেখি মই ধৰিব পাৰিছোঁ। মানে দেউতা, মৃত্তিকে আপোনাক সকলো কথা খুলি ক'বই। মৃত্তিকে কোৱাৰ আগতে মই আপোনাক সকলো কথা খুলি ক'ম। মোৰ সৰু দেউতাৰ এক্সিডেণ্টৰ কাৰণে তুমি তোমাৰ পাবলগীয়া চাকৰিটো হেৰুৱালা। হ'ব, তেনেকুৱা চাকৰি গুৱাহাটীত বিচাৰিলে আৰু বহুত পাম। মই মোৰ ৱাইফৰ আগত তোমাৰ কথাখিনি কওঁতে তেওঁ মোক আইডিয়া এটা দিলে। কি আইডিয়া? তোমাক দেখোন মই মোৰ বিজনেছৰ কথা কৈছোঁৱেই, গুৱাহাটীত নতুন অফিচ এটাৰ কাম চলি আছে,
এনেকৈ চাকৰি বিচাৰি থকাতকৈ তুমি মোৰ অফিচতে জইন কৰা। মই কথাখিনি মোৰ মনলৈ আহিছিলে, কিন্তু মই কোৱাৰ আগতে মোৰ পত্নীয়ে মোক ক'লে। কিন্তু সেইবোৰ কাম মই জানো কৰিব পাৰিম? পৃথিৱীত নোৱাৰা কাম একোৱেই নাই। মনত সাহস আৰু দৃঢ়তা থাকিলে সকলো কামেই পচিবল হয়। আৰু মই দেখোন আছোৱেই তোমাৰ লগত, তুমি অলপো চিন্তা নকৰিবা। মোক গুৱাহাটীৰ অফিচত এজন তোমাৰ দৰে বিশ্বাসী মানুহৰ প্ৰয়োজন। কথাবোৰ চিন্তা কৰিবলৈ মোক কিছু সময়ৰ প্ৰয়োজন হ'ব। তুমি চিন্তা কিয় কৰিব খুজিছা মই বুজিয়ে পোৱা নাই। তোমাক তোমাৰ প্ৰাপ্য চেলাৰি দিম। তুমি কাৰো আণ্ডাৰত কাম কৰিব নালাগে, সম্পূৰ্ণ স্বাধীনভাৱে কাম কৰিব পাৰিবা। তোমাক ফ্ৰেণ্ড বুলি ভাবিছোঁ কাৰণেইতো ইমান বিশ্বাসত লৈছোঁ। মোৰ বিশ্বাস তুমি মোৰ কথাটোত সন্মতি জনাবা, আৰু তুমি কামটো নকৰালৈকে মই তোমাৰ পিছ নেৰোঁ। তোমাক ক'বলীয়া কথা এইখিনিয়ে, আৰু প্ৰয়োজন হ'লে মই তোমাৰ ঘৰলৈ গৈ তোমাৰ ৱাইফৰ লগতো কথা পাতিম। নালাগে নালাগে, মোৰ ঘৰলৈ যাব নালাগে, কথাবোৰ মই নিজেই ভাবি তোমাক জনাম। ঠিক আছে, তেনেহ'লে মই এটা পজিটিভ আনচাৰৰ আশা ৰাখিলোঁ। হ'ব, এতিয়া গৈ থাকোঁ নেকি? তোমাৰো দেৰি হ'ব। ঠিক আছে, ব'লা। গুণগুণ, এইবোৰ কি হৈছে? তহঁতে নিশ্চয় মোৰ পৰা কিবা কথা লুকুৱাইছ। কি হৈছে ভালকে খুলি ক। ক'ৰবাত যে কিবা এটা কেনে লাগিছে সেয়া তোৰ মুখখন দেখিয়ে মই ধৰিব পাৰিছো। মানে দেউতা, মৃত্তিকে আপোনাক সকলো কথা খুলি ক'বই। মৃত্তিকে কোৱাৰ আগতে মই আপোনাক সকলো কথা খুলি ক'ম, কিন্তু তাৰ আগতে মই কৈ ল'ব বিচাৰিছোঁ যে মই যি কৰিছোঁ সেয়া মোৰ কাৰণে কৰা নাই, ঘৰখনৰ কাৰণে কৰিছোঁ। মোৰ যদি কিবা তাত ভুল হৈছে মোক তুমি ক্ষমা কৰি দিবা। কি হৈছে ভালকৈ খুলি নকওঁ? তাকেইতো, মানে ইমান সৰু কথা এটা কওঁতে ইমান সময় লাগে নেকি? ভালকৈ বুজাই ক'লেই হ'ল। মই আপোনাক বুজাই কৈছোঁ শুনক খুৰা, আপুনি যে ঘৰলৈ যোৱা নাই সেইকাৰণে খুৰীয়ে টেনচন লৈ আছে। মই মৃত্তিকলৈ ফোন কৰিছিলোঁ। মৃত্তিকৰ ইয়াত অফিচিয়েলি কিছুমান কাম আছে, তাতে হস্পিটেলৰ বহুত ফৰ্মেলিটিছ আছে, এইবিলাক পূৰা কৰি যাওঁতে অলপ সময় লাগিব। তাতে খুৰীক বুজাই ক'লোঁ, খুৰীয়েতে বুজি পালে নহয়। মাইকী মানুহ, ভালকৈ যদি বুজাই নকয় টেনচনটো ল'বই। হয় নেকি? মই আকৌ ভয়ে খাইছে। নাই নাই, ভয় খাব লগা একো নাই। আমি কেণ্টিনলৈ যাওঁ, চাহ একাপ খাওঁ। হেৰা, চাহ একাপৰ বৰ প্ৰয়োজন হৈছিল, ব'ল। অঁ, আহক। অ' খুৰাদেউ, বেগটো পাহৰি আহিলোঁ, ৰ'ব, আহিছোঁ। তোক পাগল হৈছোঁ নেকি? হা, এনেকৈ কথাবোৰ কৈ দিছিলি যে ভাগ্য ভাল মই সময়মতে আহি পালোঁ। শুন, মই মৃত্তিকক ফোন কৰিছিলোঁ, মৃত্তিকে গুণগুণক দেখিছিল সঁচা, কিন্তু কথা পাতিব নোৱাৰিলে। এতিয়া তই টেনচন লৈ নাথাকিবি, পাছৰ কথা পাছত দেখা যাব, মই মেনেজ কৰি আছোঁ। কাবেৰী, মই এইমাত্ৰ আহোঁতে পৱনক লগ পাইছোঁ। কি, তাৰপাছত কিবা কথা পাতিলানে? পাতিলোঁ মানে, তাক মই আমাৰ ঘৰলৈ মাতিছিলোঁ, কিন্তু সি যিটো মুডত কথা ক'লে, মই আচলতে দত্ত আণ্টিৰ ওচৰত লাজেই পাইছিলোঁ। হয় নেকি? সিটো অন্ততঃ মোৰ মুখলৈ চাই আমাৰ ঘৰলৈ আহিব লাগিছিল, তাৰ লগততো মোৰ একো লগা নাই। এতিয়া গম পালা কোন সলনি হৈছে? মই কথাটো ক'লে মোৰ গাতে তোমালোকে দুখ দেখা। সঁচাকৈয়ে পৱন বহুত সলনি হ'ল। হ'ব বাৰু, তই চিন্তা নকৰিবি, যিকোনো উপায়েৰে তাৰ লগত কথাবোৰ আলোচনা কৰিবই লাগিব। তোমাৰ কথাৰ লগত মোৰ কথাৰ সামান্য যদি কেতিয়াবাও মিল থাকিল হয়, অন্তত মই সুখী হ'লো হয়। প্ৰতিটো কথাৰে মোৰ বিৰোধিতা কৰা, যি কৰিব নালাগে বুলি কওঁ সেইটোকে কৰা, এনেকৈ মানুহ শান্তিত থাকিব পাৰে নেকি? তুমি যে মোক কথাবোৰ শুনাই আছা, মোৰ ভুল ক'ত? মোৰ পেটৰ সন্তানটিটো কেৱল মোৰ নহয়, তোমাৰো। এটা কাম কৰাচোন, ফোন এটাকে লগোৱা, অলপ কথা পাতো। ৰ'ব, লগাইছোঁ। মৃত্তিকে বোলে ঘৰৰ ওচৰ পাইছে বুলি কৈছিলে, কিন্তু ক'ত তাই? এতিয়ালৈকে দেখোন দেখা দেখিয়ে নাই। দুদিনমানৰ পৰা মই লক্ষ্য কৰিছোঁ তই ক'ৰবালৈ অহা যোৱা কৰি আছ, ক'লৈ গৈ আছ মই জানিব পাৰোঁনে? বাহ দেউতা, তুমি যে আজি মোৰ এইবোৰ খবৰ ল'বলৈ আহৰি পালা, থেংক ইউ।
মই বলু আকো তোমার বিজনেসে ঘরৰ কিছমান দায়িত্ব একেবারে পাহৰাই পেলালে বুলিয়ে ভাবিছো তাহলে অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নেই ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো জায় আইডিয়া 4G ডাইনাসো আনওয়ান্টেড 21 ডেজ টিভিএস আপাচি ম্যাট ব্লু নিহার জেসমিন বিগ বাজার ট্রেন্ডস ফিলিপস হেয়ার স্ট্রেটনার্স স্টাইল উইথ কেয়ার ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার